ক্লাবৰ মেনেজাৰৰ ৰহস্যজনক মৃত্যু ডিব্ৰুগড়ৰ জিমখানা ক্লাবত উত্তেজনা ডিব্ৰুগড়ৰ গাৰ্ডপাৰাস্থিত জিমখানা ক্লাবত চিপলৈ থকা অৱস্থাত ক্লাবৰ কৰ্মচাৰীৰ জিৰণি কোঠাৰ ওপৰ মহলাৰ এটা কোঠাত উদ্ধাৰ হয় ক্লাবৰ মেনেজাৰ ভীম ৰজ্জকৰ মৃতদেহ মৃতদেহ উদ্ধাৰৰ পিছতে উত্তপ্ত হৈ পৰে পৰিস্থিতি পৰিকল্পিত হত্যাৰ অভিযোগ তুলি ৰজ্জকৰ মৃত্যুক লৈ স্থানীয় কেইবাশ লোক আহি জিমখানা ক্লাবত প্ৰতিবাদ সাব্যস্ত কৰে উত্তেজিত ৰাইজে জিমখানাৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ প্ৰকাশ কৰে ক্ৰমান্বয়ে পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰাত নিশাই ঘটনাস্থলীত ডিব্ৰুগড়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষক উপ আৰক্ষী অধীক্ষক সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াকে ধৰি আৰক্ষী আৰু নিৰাপত্তাৰক্ষীৰ দল উপস্থিত হৈছিল যদিও পৰিস্থিতি নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হয় হিচাপ কিতাপ দিব পৰা নাই কিবা খেলি মেলি হৈছে বুলি কৈছে 5 লাখ টকা এই ক'লে হিচাপটো মিলাই দিব পৰা নাছিলে তাক ইমানে প্ৰচাৰ প্ৰচাৰ কৰিলে 2 লাখ টকা ক'ৰ পৰা যোগাৰ কৰি দিলে আৰু 3 লাখ টকা ঘূৰাই দিব পাৰিছিলে 2 লাখ টকা কমিটিং দিলে ৰাজেন্দ্ৰ লৈয়া শশী কেচৰীয়া সঞ্জীৱ সুৰে সদায় তাক বেমাৰে প্ৰচাৰ কৰিছে আৰু কপাল বেয়া কৰোঁ আমাৰ কপাল মোৰ ভাইটি আনি দে কাকা আনিলে মোৰ ভাইটি কাম নকৰে কাকা অৱশ্যে বহু সময়ৰ পিছত নিশা 2:30 বজাত মৃতদেহ নিবলৈ সক্ষম হয় আৰক্ষীয়ে আনকি মৃতদেহ নিবলৈ অহা এম্বুলেঞ্চো উভতাই পঠিয়াই উত্তেজিত লোকসকলে উল্লেখযোগ্য যে বিলাসী ক্লাবটোৰ চৌহদ আৰু কক্ষত থকা কিছু CCTV বন্ধ হৈ থকাক লৈ ৰহস্যৰ গোন্ধ পাইছে ৰাইজে কিয়নো বিকল হৈ আছিল ক্লাবৰ CCTV কেমেৰা साइकिल एक फूल लेकर के कोई ढूंढने नहीं सकता है अभी बोलता है फुटेज बंद है CCTV कैमरा बंद है ऐसे होता है क्या 5 मिनट के अंदर में जनरेटर चालू हो जाता है इतना बड़ा जनरेटर आप दिखाइए जनरेटर कितना बड़ा जनरेटर है 5 मिनट के अंदर में वो शुरू हो जाता है इसका मतलब है कि यहाँ पे कुछ ना कुछ हुआ है এফালে মৃত ৰজ্জকৰ টকাৰ লেনদেনক লৈ কিছুদিনৰ পৰাই জিমখানা ক্লাবৰ একাংশ লোকে ৰজ্জকক হাৰাশাস্তি কৰি আছিল বুলিও অভিযোগ উত্থাপন কৰিছে ভাতৃয়ে ভীমৰজ্জক জিমখানা ক্লাবত বহু বছৰ ধৰি মেনেজাৰ হিচাপে কৰ্মৰত হৈ আছিল ভীমৰ ভাতৃৰ মতে প্ৰায় 5 লাখ টকাৰ খেলি মেলি হৈছিল ক্লাবটোত ভীমৰজ্জকে 2 লাখ টকা জিমখানা ক্লাবৰ কমিটিক ঘূৰাই দিয়ে যদিও বাকী টকা দিবলৈ আছিল ডিব্ৰুগড়ৰ জিমখানা ক্লাবৰ 3 সদস্যৰ বিৰুদ্ধে এজাহাৰ দাখিল মৃত ভীমৰজ্জকৰ পৰিয়ালৰ ধনৰ লেনদেনক লৈ ক্লাবৰ সদস্যই মেনেজাৰ ভীমক হাৰাশাস্তি কৰাৰ অভিযোগ কিন্তু প্ৰশ্ন হয় এয়া আত্মহত্যা নে পৰিকল্পিত হত্যাকাণ্ড বৰ্তমানো কিন্তু গভীৰ ৰহস্যৰ আৱৰ্তত সমগ্ৰ ঘটনা ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট